নমস্কাৰ, আপোনালোকক মই জয়প্ৰকাশ শৰ্মাই নৱগ্ৰহ চেণ্টাৰলৈ স্বাগতম জনাইছোঁ। আপোনালোকে চাই আছে অসমীয়া দৈনিক ৰাশিফল। আপোনালোকে ইয়াতে মেষৰ পৰা মীনলৈ 12টা ৰাশিৰ দৈনিক শুভাশুভ ফলসমূহৰ বিষয়ে বিতংভাৱে জানিব পাৰিব আৰু অশুভ ফলসমূহৰ প্ৰতি সতৰ্ক হৈ দিনটো সুস্থিৰ আৰু সুন্দৰ কৰি গঢ়ি তুলিব পাৰিব। আজি ইংৰাজী 2019 চনৰ জুনৰ 17 তাৰিখ আৰু অসমীয়া 1941 চনৰ আহাৰ মাহৰ 1 তাৰিখ সোমবাৰ পূৰ্ণিমা তিথি। দুপৰীয়া 1:19 যোৱাত কৃষ্ণা প্ৰতিপদ তিথি হ'ব। জ্যেষ্ঠা নক্ষত্ৰ পুৱা 10:41 পাছত মূলা নক্ষত্ৰ হ'ব। শুভযোগ আৰু বৱকৰণ, যাত্ৰাত আজি পূব দিশৰ বাহিৰে আন দিশত শুভফল পাব। খাদ্যত কোমোৰা মাছ আৰু মাংস নিষিদ্ধ। এতিয়া আজিৰ ৰাশিফলসমূহৰ বিষয়ে জানো আহক। প্ৰথমতে মেষ ৰাশি। আজি আপুনি যিকোনো জীৱ জন্তু বা বিষাক্ত প্ৰাণীৰ পৰা সাৱধান হোৱা উচিত। কোনো সংবাদ লাভত দুখ আৰু দুশ্চিন্তা তথা কৰ্মক্ষেত্ৰত বিভিন্ন অশান্তিৰ পৰাও সাৱধান হোৱা উচিত। নানা কাৰণত উদ্বেগ, ভয় আৰু অৰ্থহানিৰ যোগ আছে। বিদ্যাৰ্থীৰ গতানুগতিক বিভিন্ন প্ৰতিযোগিতা আদিত বাঞ্ছিত সফলতাত সুখী হ'ব। ধন আৰু বস্ত্ৰ অলংকাৰ প্ৰাপ্তি। প্ৰেমৰ পৰিৱেশ নিম্নমানৰ হ'লেও বিশেষ অসুবিধা নাপাব। কৰ্মোন্নতিৰ আশা থাকিব। বাঞ্ছা পূৰণৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। পাৰিবাৰিকত পাবলগীয়া ধনৰ আদায় প্ৰাপ্তিৰ যোগ আছে, যদিও নানা কাৰণত অধিক ধন ক্ষয়ৰ যোগো বিদ্যমান। অশুভ সংবাদ লাভ আৰু ভ্ৰমণ। আজিৰ শুভ ৰং হালধীয়া, শুভ সংখ্যা 5 আৰু 2 সংখ্যা অশুভ। বৃষ ৰাশি। আজি আপোনাৰ স্বাস্থ্যত অস্ত্ৰ, যিকোনো জন্তু, যান বাহন আদিৰ সামান্য আঘাতৰ আশংকা থাকিলেও আপোনাৰ মানসিক দৃঢ়তা অটুট থাকিব। যিকোনো পৰিস্থিতি সহজতে নিয়ন্ত্ৰণ কৰিব পাৰিব, যদিও বৃষ ৰাশিৰ জাতিকাই অধিক সাৱধানতা লোৱা উচিত। বিদ্যাৰ্থীৰ বিভিন্ন দিশত কমোন্নতি থাকিব। বাঞ্ছা পূৰণ আৰু বাঞ্ছিত সফলতা অৰ্জনত আনন্দিত হ'ব পাৰিব। প্ৰেমত সুখ আনন্দ অব্যাহত থাকিব। প্ৰিয় বন্ধুৰ সংগপ্ৰাপ্তিৰ যোগ আছে, কিন্তু ধনৰ অপব্যয় বৃদ্ধিৰ যোগো বিদ্যমান। পাৰিবাৰিকত কাৰোবাৰ স্বাস্থ্যৰ বাবে অৰ্থ ব্যয় হ'ব পাৰে। কোনো সংবাদত দুখ প্ৰাপ্তিৰ যোগো আছে। বাঞ্ছিত যান বাহন আদি প্ৰাপ্তিৰ যোগো বিদ্যমান। শুভ ৰং হালধীয়া, শুভ সংখ্যা 5 আৰু 4 সংখ্যা অশুভ। মিথুন ৰাশি। আজি আপুনি অকস্মাত পুৰণা ৰোগ তথা যিকোনো আঘাতপ্ৰাপ্তিৰ পৰা সতৰ্ক থাকক। কৰ্মক্ষেত্ৰত সন্মান বৃদ্ধি, যান বাহন আদি সম্পদ ক্ৰয় তথা ভ্ৰমণত আনন্দ লাভ কৰিব পাৰিব, কিন্তু বিভিন্নজনৰ পীড়াত অধিক ধন আনিৰ যোগ আছে। বিদ্যাৰ্থীৰ বিভিন্ন দিশত কমোন্নতি অব্যাহত থাকিব। যোগ্যতাৰ সন্মান প্ৰাপ্তি আৰু উত্তম বন্ধু লাভত আনন্দ বৃদ্ধি। প্ৰেমত প্ৰিয় বন্ধুৰ সংগপ্ৰাপ্তি, শুভ সংবাদ লাভ, বিশ্বাস আৰু স্থান প্ৰাপ্তিৰ যোগ আছে। নতুন প্ৰণয়তো প্ৰীতি সন্মান বৃদ্ধিৰ যোগ। পাৰিবাৰিক পৰিৱেশ নিম্নমানৰ হ'লেও বিশেষ অসুবিধা নাপাব। বিভিন্ন কাৰণত অৰ্থচিন্তা অব্যাহত থাকিব। কৰ্মত শত্ৰুৰ অশান্তি বৃদ্ধিৰ যোগ আছে। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 2 আৰু 7 সংখ্যা অশুভ। কৰ্কট ৰাশি। শাৰীৰিক ক্ষেত্ৰত অস্ত্ৰ আদি যিকোনো আঘাতৰ পৰা অধিক সতৰ্ক হোৱা উচিত। যিকোনো পৰিৱেশত চোৰ দস্যুৰ পৰা সাৱধানতা লওক। কৰ্মক্ষেত্ৰত শত্ৰুৰ অশান্তি বৃদ্ধি আৰু অৰ্থ সম্পদ আদি নানা প্ৰাপ্তিৰ যোগো বিদ্যমান। বিদ্যাৰ্থীৰ বিদ্যাৰ পৰিৱেশ নিম্নগামী। সফলতা প্ৰাপ্তিৰ বাবে অধিক পৰিশ্ৰমৰ প্ৰয়োজন দেখা যায়, কিন্তু বন্ধুৰ সহযোগিতাত উপকৃত হ'ব পাৰিব। প্ৰেমত উন্নতি থাকিব যদিও কোনো কাৰণত সামান্য চিন্তা বৃদ্ধিৰ যোগো দেখা যায়। ধন ক্ষয় বৃদ্ধি আৰু স্বাস্থ্যচিন্তা অব্যাহত থাকিব। পাৰিবাৰিক পৰিৱেশ গতানুগতিক। গৃহ উন্নতি, সন্তানৰ পৰা সুখ লাভ, ধন প্ৰাপ্তিত আনন্দ। আপোনাৰ আজিৰ শুভ ৰং বগা, শুভ সংখ্যা 3 আৰু 7 সংখ্যা অশুভ। সিংহ ৰাশি। শাৰীৰিক কমোন্নতি থাকিব, কিন্তু বিভিন্ন দিশত অধিক পৰিশ্ৰমৰ বাবে অৱসাদ বৃদ্ধিৰ যোগ। বাঞ্ছা পূৰণৰ বাবে কোনো ব্যক্তিক বিশ্বাসদান কৰিব লগা হ'ব পাৰে। অৰ্থ দ্ৰব্য লাভৰ যোগ আছে। পুণ্যকৰ্ম। বিদ্যাৰ্থীৰ বিদ্যাৰ পৰিৱেশ উন্নত থাকিলেও প্ৰিয় বন্ধুৰ লগত মতবিৰোধ আৰু বিবাদৰ পৰা সতৰ্ক হোৱা আৱশ্যক। অৰ্থ কষ্ট আৰু ভ্ৰমণ। প্ৰেমত গতানুগতিক। উল্লেখযোগ্য পৰিৱৰ্তন নাথাকিলেও সুখ আনন্দ হ্ৰাস নহয়। দ্ৰব্য লাভ আৰু নতুন সংযোগৰ যোগো দেখা যায়। পাৰিবাৰিকত গতানুগতিক। সন্তানৰ স্বাস্থ্যৰ বাবে চিন্তা আৰু অৰ্থ ব্যয়ৰ যোগ আছে। ভ্ৰমণ। কোনো আত্মীয়ৰ পৰা অশুভ সংবাদ লাভৰ যোগো দেখা যায়। আপোনাৰ আজিৰ শুভ ৰং নীলা, শুভ সংখ্যা 9 আৰু 6 সংখ্যা অশুভ। কন্যা ৰাশি। স্বাস্থ্যভাৱ উন্নত থাকিব, যদিও যিকোনো জীৱ জন্তুৰ আঘাতৰ পৰা সতৰ্ক থকা উচিত। কোনো বিশেষ বাঞ্ছিত সম্পত্তি ক্ৰয়ৰ যোগ আছে। বাঞ্ছা পূৰণ, ধৰ্মীয় কৰ্ম আৰু শুভ সংবাদ লাভত আনন্দ থাকিব।
কিন্তু চকু, উদৰ ৰোগ প্ৰভৃতি ৰোগত সামান্য অৰ্থব্যয়ৰ যোগো দেখা যায়। বিদ্যাৰ্থীৰ স্বাস্থ্যত সামান্য দুৰ্বলতা বৃদ্ধি, বিভিন্ন কাৰণত ধন ক্ষয়, কিন্তু বাঞ্ছিত কৰ্মলাভত কাৰ্যসিদ্ধি তথা আশাপূৰণৰ যোগ দেখা পোৱা যায়। প্ৰেমত বাঞ্ছিত সংবাদ লাভত আনন্দিত হ'ব পাৰিব, কিন্তু বাঞ্ছাপূৰণৰ বাবে সামান্য অপেক্ষাৰ প্ৰয়োজন আছে। স্বাস্থ্যৰ বাবে মানসিক ক্লেশ, পাৰিবাৰিকত উন্নতি অব্যাহত থাকিব, কিন্তু কোনো ব্যক্তিৰ বিশ্বাসহীনতাত মানসিক দুঃখপ্ৰাপ্তিৰ যোগ, কোনো বিশেষ উদ্দেশ্যত আশা পূৰণ। শুভ ৰং নীলা, শুভ সংখ্যা 1 আৰু 4 সংখ্যা অশুভ। তুলা ৰাশি, আজি আপুনি অস্ত্ৰ আদি যিকোনো আঘাতৰ পৰা অধিক সতৰ্কতা লোৱা আৱশ্যক। কোনো সম্পদ ক্ৰয়ত অধিক ধনক্ষয়ৰ যোগ, ধৰ্মীয় কৰ্মত অংশগ্ৰহণ আৰু নানা প্ৰাপ্তিত আনন্দ, বন্ধু বৃদ্ধি আৰু ধন প্ৰাপ্তি। বিদ্যাৰ্থীৰ বিদ্যাৰ পৰিৱেশত বিশেষ উন্নতি নাথাকিলেও সন্মান আৰু স্থান নিম্নগামী নহয়। ধন প্ৰাপ্তি আৰু সৎবন্ধু লাভ, প্ৰেমত সংবাদ লাভত সুখী হ'ব পাৰিব, কিন্তু মনোবাঞ্ছা সিদ্ধিৰ বাবে অধিক অপেক্ষাৰ প্ৰয়োজন দেখা যায়। নতুন যোগাযোগত আনন্দ থাকিব। পাৰিবাৰিকত বিভিন্ন উৎসৰ পৰা ধন প্ৰাপ্তি, বাঞ্ছিত সম্পদ লাভ হ'লেও সুখ আনন্দ বৃদ্ধিৰ যোগ দেখা পোৱা নাযায়, কিন্তু কিবা কাৰণত দুশ্চিন্তা অব্যাহত থাকিব। সন্তানৰ উন্নতি বৃদ্ধি। শুভ ৰং সেউজীয়া, শুভ সংখ্যা 1 আৰু 9 সংখ্যা শুভ। বৃশ্চিক ৰাশি, শাৰীৰিক ক্ষেত্ৰত যিকোনো জীৱ জন্তু অথবা অস্ত্ৰ আদিৰ আঘাতৰ পৰা সতৰ্ক থাকক। বিভিন্ন পৰিৱেশত মানসিক দৃঢ়তা অটুট থাকিব। ধন দ্ৰব্য আদি নানা প্ৰাপ্তিৰ যোগ আছে। কৰ্মক্ষেত্ৰত বিভিন্ন বাধা আৰু অশান্তিৰ বাবে ধন মান হানিৰ প্ৰতিও সতৰ্কতা লোৱা আৱশ্যক। বিদ্যাৰ্থীৰ বিভিন্ন দিশত সফলতা থাকিব। যোগ্যতাৰ কৰ্মবিকাশ, স্থান আৰু সন্মান বৃদ্ধি, বাঞ্ছিত অৰ্থ আৰু দ্ৰব্য লাভ। প্ৰেমত বন্ধুৰ সংগপ্ৰাপ্তি হ'লেও কিবা কাৰণত সামান্য দুশ্চিন্তাৰ যোগো দেখা যায়। নানা কাৰণত ধন ক্ষয় বৃদ্ধি, নানা বাধাত চিন্তা বৃদ্ধিৰ যোগ। পাৰিবাৰিকত কমোন্নতি থাকিলেও চোৰ দস্যুৰ পৰা সাৱধানতা লওক। কোনো দ্ৰব্য ক্ৰয়ত যাতে প্ৰবঞ্চিত নহয় তাৰ প্ৰতিও চকু ৰখা উচিত। অতিথিৰ আগমনৰ যোগ। শুভ ৰং নীলা, শুভ সংখ্যা 5 আৰু 2 সংখ্যা অশুভ। ধনুৰাশি, স্বাস্থ্য উন্নত থাকিব, কিন্তু কোনো ব্যক্তিক দিয়া প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰাৰ সামান্য চিন্তাও থকা দেখা যায়। পৰিৱেশত বাঞ্ছাপূৰণ হ'লেও নানা কাৰণত অধিক ধনক্ষয়ৰ যোগ আছে। উত্তম বস্ত্ৰ লাভ আৰু ভ্ৰমণ কষ্টৰ যোগ। বিদ্যাৰ্থীৰ যোগ্যতাৰ ধাৰাবাহিকতা অব্যাহত থাকিব। কোনো সংবাদ আৰু সংযোগত সৌভাগ্য বৃদ্ধিৰ যোগ দেখা যায়। বাঞ্ছিত অৰ্থ আৰু দ্ৰব্য প্ৰাপ্তি। প্ৰেমত সংবাদ লাভত আনন্দিত হ'ব পাৰিব। বাঞ্ছাপূৰণত বিলম্ব আৰু গোপন শত্ৰু বৃদ্ধিত দুঃখপ্ৰাপ্তিৰ যোগো বিদ্যমান। স্বাস্থ্যচিন্তা অব্যাহত থাকিব। পাৰিবাৰিক গতানুগতিক অভাৱত গৃহকণ্ডলৰ পৰা সতৰ্কতা লোৱা আৱশ্যক। স্বাস্থ্যৰ বাবে অৰ্থব্যয়ৰ যোগ আছে। কৰ্মৰ পৰিৱেশত শত্ৰুৰ অশান্তি বৃদ্ধি। শুভ ৰং বগা, শুভ সংখ্যা 2 আৰু 8 সংখ্যা অশুভ। মকৰ ৰাশি, শাৰীৰিক ক্ষেত্ৰত অস্ত্ৰ আদি যিকোনো আঘাতৰ পৰা সাৱধানতা অৱলম্বন কৰা উচিত, হ'লেও মানসিক দৃঢ়তা অটুট থাকিব। ধৰ্মীয় কৰ্মত ব্যস্ততা, কোনো বিশেষ উদ্দেশ্য সম্পাদনত আত্মীয়ৰ বিৰোধিতাত দুখ, নানা কাৰণত অধিক ধন ক্ষয়। বিদ্যাৰ্থীয়ে বিভিন্ন নতুন সংযোগ লাভ কৰিব পাৰিব, কিন্তু আশাপূৰণৰ বাবে অপেক্ষা আৰু অধিক পৰিশ্ৰমৰ প্ৰয়োজন আছে। ভ্ৰমণত আনন্দ থাকিব। প্ৰেমত কমোন্নতি বৃদ্ধি, প্ৰিয় বন্ধুৰ সংগ আৰু সৎ পৰামৰ্শত উপকৃত হ'ব, কিন্তু স্বজনৰ বিৰোধিতাত চিন্তা বৃদ্ধিৰ যোগো আছে। পাৰিবাৰিক উন্নতিৰ ধাৰাবাহিকতা অব্যাহত থাকিব, কিন্তু চোৰ দস্যুৰ দ্বাৰা মূল্যৱান দ্ৰব্যহানিৰ পৰা অধিক সতৰ্ক হোৱা উচিত। অৰ্থচিন্তা বৃদ্ধি। শুভ ৰং কফি, শুভ সংখ্যা 9 আৰু 2 সংখ্যা অশুভ। কুম্ভ ৰাশি, শাৰীৰিক ক্ষেত্ৰত অস্ত্ৰ, যান বাহন আদি যিকোনো আঘাতৰ পৰা সতৰ্কতা লওক। বাঞ্ছিত অৰ্থ আৰু দ্ৰব্যপ্ৰাপ্তিৰ যোগো আছে। সৎ ব্যক্তিৰ সংগ আৰু পৰামৰ্শত সৌভাগ্য বৃদ্ধিৰ যোগো দেখা যায়। অৰ্থ আৰু ধৰ্মীয় জ্ঞান বৃদ্ধি। বিদ্যাৰ্থীৰ যোগ্যতা বিকাশৰ ধাৰাবাহিকতা অক্ষুণ্ণ থাকিব। কোনো বিশেষ উদ্দেশ্য সম্পাদনত আনন্দ বৃদ্ধি হ'লেও অধিক ধনক্ষয়ৰ যোগো বিদ্যমান। প্ৰেমৰ পৰিৱেশ আশা কৰা মতেই কমোন্নতি থাকিব। প্ৰিয় বন্ধুৰ সংগ আৰু সহযোগ লাভ, কিন্তু অভাৱত চিন্তা বৃদ্ধিৰ যোগো দেখা পোৱা যায়। পাৰিবাৰিক পৰিৱেশ গতানুগতিক, গৃহ উন্নতি বৃদ্ধি, বাঞ্ছিত অৰ্থ লাভ, কৰ্মত সমস্যা সমাধান আৰু সন্মান লাভ। শুভ ৰং হালধীয়া, শুভ সংখ্যা 8 আৰু 9 সংখ্যা অশুভ। মীন ৰাশি, আজি আপুনি যিকোনো জীৱ জন্তু বা বিষাক্ত প্ৰাণীৰ আঘাতৰ পৰা অধিক সতৰ্ক হোৱা উচিত। কোনো বিশেষ উদ্দেশ্য সম্পাদনত আনন্দিত হ'ব পাৰিব। পুণ্যকৰ্মত ব্যস্ততা, কৰ্মপ্ৰাপ্তিত সুখ বৃদ্ধি আৰু আশাপূৰণৰ যোগ। বিদ্যাৰ্থীৰ বিভিন্ন নতুন শুভ সংযোগ লাভ, বিভিন্ন দিশত কৃতকাৰ্যতাত আনন্দ থাকিব। অৰ্থ দ্ৰব্য লাভ আৰু বাঞ্ছাপূৰণ। প্ৰেমত কমোন্নতি বৃদ্ধি, বাঞ্ছা সিদ্ধি, প্ৰতিশ্ৰুতি, বিশ্বাস আৰু স্থান লাভ।
অৰ্থ আৰু দ্ৰব্য লাভতো আনন্দ বৃদ্ধি, নতুন সংযোগৰ যোগো দেখা যায়। পাৰিবাৰিক উন্নতি অব্যাহত থাকিব, গৃহ সম্পদ বৃদ্ধি, শুভ কৰ্ম, সৎবন্ধু লাভ, কৰ্মত কমোন্নতি আৰু সমস্যা সমাধান। শুভ দিন। আপোনাৰ আজিৰ শুভ ৰং হালধীয়া, শুভ সংখ্যা 4 আৰু 8 সংখ্যা অশুভ। শেষত এতিয়া ৰাশিসমূহত বিবৃতকৈ ৰং আৰু সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে ধ্যান দিবলৈ অনুৰোধ জনালোঁ। ৰং ব্যৱহাৰ কৰিবলৈ একেবাৰে সহজ। আপুনি ব্যৱহাৰ কৰা পোছাক তেনে ৰঙৰ ব্যৱহাৰ কৰিব পাৰে বা তেনে ৰঙৰ সৰু বস্ত্ৰ বা ৰুমালো ব্যৱহাৰ কৰিব পাৰে। এতিয়া আহোঁ সংখ্যাৰ ব্যৱহাৰৰ বিষয়ে। কোনো কৰ্মত অগ্ৰসৰ হওঁতে তাত ব্যৱহাৰ কৰিবলগীয়া সংখ্যা, যেনে আজিৰ তাৰিখটো যোগ কৰিলে 8 সংখ্যাটো পোৱা যায়। সাধাৰণভাৱে আপোনাৰ নামৰ সংখ্যাৰ যোগফল ধৰি ললোঁ 6 পোৱা যায়। এতিয়া 8 আৰু 6 সংখ্যা দুটা যোগ কৰিলে 5 সংখ্যাটো পোৱা যাব। যদি সংখ্যাটো আপোনাৰ বাবে শুভ হয় তেন্তে ব্যৱহাৰযোগ্য আৰু সেইটো কৰ্মত আজি সফলতা আহিব বুলি ধৰি ল'ব পাৰি। যদি অশুভ হয় তেন্তে সেইটো কৰ্মত সফলতা কমিব আৰু সেইটো সংখ্যা পৰিত্যাগ কৰা উচিত। চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আপোনাৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু মংগলময় হোৱাৰ কামনা কৰিলোঁ। আপুনি সুখী আৰু সমৃদ্ধিশালী হওক আৰু আপোনাৰ মনোবাঞ্ছা সিদ্ধি হওক। আজিলৈ 12টা ৰাশিৰ দিন দশাসমূহৰ বিৱৰণ ইমানতে অন্ত কৰি অহাকালিলৈ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। ধন্যবাদ।